বন্ধু যিটো আমাক সংবিধানে আমাক যিটো দিছে আমাৰ প্ৰাপ্য আমাৰ যিটো ৰাইট ৰাইট টু ভোট আজি এইটো আমি মই সাব্যস্ত কৰিলোঁ যিহেতু মোৰ গুৱাহাটী এইচ পি চিৰ আণ্ডাৰত পৰে কিন্তু যিহেতু মই কৰ্মৰত কাৰণে মই বাক্সাত আছোঁ সেইকাৰণে মই ইয়াতে আজি পোষ্টেল বেলেটত মই এপ্লাই কৰিছিলোঁ আৰু পোষ্টেল বেলেটত আজি মই প্ৰথমবাৰৰ কাৰণে পোষ্টেল বেলেট দিছোঁ আৰু সেইকাৰণে আজি ভোট দি খুব ভাল লাগিছে নিজৰে মনটো ফিলিং প্ৰাউড টু বি এন ইণ্ডিয়ান চিটিজেন কৰ্মচাৰী এপ্লাই কৰিছে তেওঁলোকে পোষ্টেল বেলেটৰ কাৰণে আৰু এতিয়াও দেখিছে লাইন লাগি আছে আৰু বেলেগ বেলেগ আগৰ যিটো ইলেকশ্যন আমাৰ হৈ গৈছিলে তামোলপুৰত তাতো আমাৰ বহুত মানুহে আমাৰ পলিং পাৰ্চনেলসকলে পোষ্টেল বেলেটৰ কাৰণে অপ্ট কৰিছিলে আৰু এইবাৰো কৰিছে আপোনাকে দেখিছেই ডাঙৰ লাইন লাগিছে লগতে হোম ভোটিঙো আছে আমাৰ হোম ভোটিঙৰ কাৰণেও বহুতে অপ্ট কৰিছে আৰু আমাৰ হোম ভোটিঙো চলি আছে আমাৰ 100% উই আৰ প্ৰিপেয়াৰ্ড আমাৰ বাক্সা আৰু মানস এই দুটা সমষ্টিত আমাৰ কোকৰাঝাৰ এইচ পি চিৰ আণ্ডাৰত পৰে আমাৰ 476 আমাৰ পলিং ষ্টেচনছ আছে সেই অনুযায়ী আমি গোটেই প্ৰিপেৰেশ্যন কৰিছোঁ পলিং পাৰ্চনেলছ আমাৰ আছে 118% আমি পলিং পাৰ্চনেলছ ধৰিছোঁ ৰেণ্ডামাইজেশ্যন হৈ গৈছে আৰু তাৰপিছতে আমাৰ EVMও আমাৰ পূৰা ছেট আপ হৈ আছে EVMৰো আমাৰ FLC হৈ গ'ল তাৰপিছতে গোটেই কমিশনিং হৈ গ'ল এতিয়া আমাৰ গোটেইখিনি উই আৰ ৰেডি আমাৰ পুলিচ আৰু ছেক্টৰৰ আমাৰ ছেক্টৰ অফিচাৰ্ছসকল পুলিচ ছেক্টৰসকল তেওঁলোকে ঘূৰি আছে আমাৰ পলিং পাৰ্চনেলছৰ আজি 3rd round অফ ট্ৰেইনিং আছে কাইলৈ আমাৰ ছেক্টৰসকলৰ আকৌ লাষ্ট হেণ্ড জন ট্ৰেইনিং হ'ব পুলিচ আৰু ছেক্টৰৰ কালি লাষ্ট ট্ৰেইনিং হ'ব চ' ইন এ ৱে আমি উই আৰ ফুল্লি প্ৰিপেয়াৰ্ড আৰু আগৰ যিটো ইলেকশ্যন আমি পাৰ কৰিলোঁ ছেকেণ্ড ফেজত তামোলপুৰ আৰু গুৰেশ্বৰ এই দুটা সমষ্টি আছিলে দৰং ওদালগুৰি তাতো আমাৰ কোনো হিকাপছ নোহোৱাকৈ আমি ধুনীয়াকৈ আমাৰ ইলেকশ্যনছ পাৰ কৰাইছোঁ মই এটাই আহ্বান যে সকলো মানুহকে সি লাগিলে বয়সস্থই হওক বা সৰু ল'ৰা ছোৱালীয়ে হওক মানে যোনে 18 years পাৰ হৈছে তে দে শ্বুড কাম আউট এণ্ড ভোট বহুতকে দেখিছোঁ যে তেওঁলোকে কয় কিয় ভোট দিব লাগে এই যিটো এটা আমাক ৰাইট দিছে আমাৰ কনষ্টিটিউশ্যনে এণ্ড উই বিং পিয়'ৰ মানে প্ৰাউড ইণ্ডিয়ানছ সেইকাৰণে আমি উই শ্বুড কাম আউট এণ্ড উই শ্বুড ভোট সেইকাৰণে যিটো আমাক ৰাইট দিছে উই শ্বুড এক্সাৰচাইজ আৰ ৰাইটছ বাই দ্য কনষ্টিটিউশ্যন